Hello friends, apnaloke sai ase Assam Job Information. Aji apnalokor babe eta video loi ahisu. Aru etu hol apnar APDCL or junto recently junto job ulaise apnar 2018 or last date beshi din nai aru 31st leke ase last date. To jodi apnalokor oshubidha hoi ase apply korar karone last leke sabo video tu. Ekdom starting or pray dekham keneke apni apply koribo paribo he postur karone. প্রথমতে আপুনি আপোনাৰ ব্ৰাউজাৰ আছে যদি আপোনালোকৰ গুগল ক্ৰোম টো নাই ফায়াৰফক্স থাকিব পাৰে মজিলা থাকিব পাৰে যোনটো আছে আপোনালোকে হেতু যাব ইয়াতে আপুনি সার্চ কৰিব APDCL এটো জাস্ট আপোনালোকে সার্চ কৰিব লাগে আসাম পাৱাৰ ডিষ্ট্ৰিক্ট distribution company limited apuni yate jabo na lage direct apuni career boli babo career APDCL apuni yate click koribo yat click korar pisot apunalake saise yat bahut vacancy dekhai ase kintu apunalake date tu agote sai lobo ei page kon khul khabo apunar career ot career APDCL click korar pisot apunalake olop tololike ahi sabo yate click here to apply online apuni yate click koribo ইয়াতে ক্লিক করার পিছত আপোনালোকে চাইছে সাইডত এপ্লাই এক্সপেরিয়েন্সড ক্যান্ডিডেট ইন পাওয়ার সেক্টর আপুনি যদি আগতে পাওয়ার সেক্টর কৰিছিলে কিবা এক্সপেরিয়েন্স আছে আপোনাৰ তেনেহলে আপুনি এটো ক্লিক কৰিব পাৰে আৰু নহলে তলফালে ফ্রেশারৰ কাৰণে যোনে একো কৰা নাছিল আগতে জব এনেকুৱা একো এক্সপেরিয়েন্স নাই তেনেহলে আপোনালোকে এটো এপ্লাই ক্যান্ডিডেট উইদাউট এক্সপেরিয়েন্স ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰি আপোনালোকৰ ইয়াতে ৰেজিষ্টাৰ নাও যদি আপোনালোকে অলরেডি রেজিস্টার কইছে তেনহলে লগইন কইলে হল যদি রেজিস্টার করা নাই নতুনকে রেজিস্টার করিব তেনহলে ইয়াতে রেজিস্টার নাও করি আপোনালোক গুটে বস্তুখিনি ইনস্ট্রাকশনস খিনি সাইডত দিয়াই আছে ডাউনলোড ইনস্ট্রাকশনস ইনস্ট্রাকশনৰ আপোনাৰ পেজখন আপুনি ভালকে পঢ়ি লব পাৰে যদি আপোনালোকৰ কিবা ডাউট আছে এতে আপোনাৰ ফটো সাইজ আপোনাৰ লাগিব ইয়াতে ফটো সাইজটো আপোনাৰ দিছে এটো বহুত ইম্পৰটেন্ট হয় কাৰণ ফটোটো আপুনি কেতিয়াবা আপুনি আপলোড কৰে ঠিকে কিন্তু আপোনাৰ আপলোড নহয় সাইজটো দেখায় মানে সাইজটো বেছি হৈছে বা কিবা তেনেকুৱা দেখাই থাকে আপোনালোকে এটো চাব ভালকে 20 কেবিৰ পৰা মেক্সিমাম 100 কেবিৰ ভিতৰত আপোনালোকৰ ফটো ৰিজলিউচনটো হ'ব লাগিব সিগনেচাৰ আপোনালোকৰ হ'ব লাগিব 10 কেবিৰ পৰা মেক্সিমাম 100 কেবি লৈকে উইথ ৰিজলিউচন মিনিমাম 240 পিক্সেল এণ্ড মেক্সিমাম 250 60 পিক্সেল এই বস্তুখিনি আপোনালোকে গোটেই চালো আৰু ফৰমেটটো আপোনালোকে জেপিজি জেপিজি অৰ পিএনজি তো আপোনালোকে মোৰ ডেসক্ৰিপচনত পাই যাব ইয়াৰ লিংকটো ইনষ্ট্ৰাকচনটো লাগে যদি মোৰ তলত ডেসক্ৰিপচনত দিয়া আছে আপোনালোকে চাই ল'ব পাৰে আপোনালোকৰ কি হওক কোনটো পষ্টৰ কাৰণে আপুনি এপ্লাই কৰি আছে তাৰপিছত আপুনি কোনটো কোম্পানী প্ৰিফাৰ কৰে আপোনাৰ আইডি ইমেইল আইডি অৰ মোবাইল নাম্বাৰ আৰু পাছৱৰ্ডটো আপোনালোকে দিব দিয়াৰ পিছত আপুনি ইয়াতে যদিও আপোনালোকে কিবা কাৰণত আধৰুৱা হৈ থাকে আপুনি ধৰক কিবা এটা বস্তু ধৰক আপুনি ৰেজিষ্টাৰ কৰিলে ঠিকে তাৰপিছত আপোনালোকৰ ডেট অফ বাৰ্থ চব আপুনি ৰেডি কৰিলে কিন্তু আপোনাৰ ফটোটো বা কিবা এটা বস্তু ৰেডি নাই তেনেহলে আপুনি নতুনকৈ আকৌ ৰেজিষ্টাৰ কৰিব নালাগে পিছত কৰিবৰ কাৰণে ডাইৰেক্ট লগ ইন কৰিলে হ'ল ইয়াতে যাব ডাইৰেক্ট ইয়াতে আপুনি যোনটো ইমেইল আইডি ৰেজিষ্টাৰ নাও কৰোঁতে যোনটো আপোনালোকে পাছৱৰ্ড ইমেইল আইডি দিছিলে আপুনি সেইটো ইমেইল আইডি দি খুলিলে আপোনাৰ ডাইৰেক্ট সেইখন পেজ খোলা যাব অনলাইন এপ্লিকেশ্যন এণ্ডেড ডেট 31/10/2018 এইটো মনত ৰাখিব কাৰণ আপোনালোকৰ আৰু বেছি দিন নাই চ' আপোনালোকে একো কৰিব নালাগে চিম্পলি জাষ্ট কেৰিয়াৰ APDCL যোনটো থাকিব তাতে ক্লিক কৰিব তাৰপিছত আপোনাৰ এখন পেজ ওলাই আহিব তাৰপিছত আপুনি তলফালে চাব নিউ বুলি আপোনাৰ এটা থাকিবই ইয়াতে আপুনি ক্লিক হিয়াৰ টু এপ্লাই অনলাইন ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ এখন পেজ ওলাই যাব আপোনাৰ ইনষ্ট্ৰাকশ্যনছখিনি যদি লাগে আপুনি এইখিনি ছাইডত পাবই আৰু আপোনালোকৰ যদি কিবা অসুবিধা হৈ আছে আপুনি কমেণ্টত মোক ক'ব পাৰে মই বাকীখিনি দেখাই দিম আজিৰ কাৰণে মই জাষ্ট এইটো সৰু এটা ভিডিঅ' বনাইছোঁ যাতে আপোনালোকৰ বিশেষ একো প্ৰব্লেম নহয় অনলাইন এপ্লাই কৰোঁতে চ' থেংক ইউ ছ' মাছ মোৰ ভিডিঅ'টো লাষ্টলৈকে চোৱাৰ কাৰণে আপোনালোকৰ কাৰণে আৰু নতুন নতুন ভিডিঅ' লৈ আহিম নতুন কিবা পোষ্ট ওলালে আপোনালোকে লগে লগে ইনফৰ্মেশ্যন পাই যাব যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব যেতিয়াই কিবা নতুন জব ওলাব গভৰ্ণমেণ্ট জব আপোনালোকে লগে লগে ন'টিফিকেশ্যন পাই যাব মই ভিডিঅ' লগে লগে আপলোড কৰিম তো আজিৰ কাৰণে ইমানে থেংক ইউ ছ' মাছ